খবৰ টিভিটো বহুত চালো আজি। হেই ৰাইজসকল, ভালে আছে না সকলো? আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। অ' পাপা, কোনে ফোন কৰিছিলে? তুমি হাতত মোবাইলটো লৈ হাঁহি আছা যে। অ' বাবুলাল, তই ওলাই গৈছা, আমি এফালে যাম আজি। কলৈ যাবা পাপা? এই টংকেশ্বৰ খুৰাই ফোন কৰি আছিলে। টংকেশ্বৰ খুৰাই বোলে আজি টমটম আনিব বল যাওঁ। পাপা, হাগুৰা খুৰাৰ ঘৰত দেখোন টাটা চুমু আৰু জেচিবি আছে, আকৌ টমটম কেলৈ লাগে? ময়ো তাকেই কৈছিলো বাবুলাল, টমটমখন চলাই চাবলৈ মন গৈছে বুলি কৈছে আকৌ। বল যাওঁ, টাটা চুমুখন লৈ যাব নহয়, আমি টমটমখন চলাই আহিব লাগিব, নহলে কেনেকে আনিব অকলে। পাপা ব'লা, টমটমখন চলাব লাগিব আজি। কলৈ যাওঁ পাপা তোমালোক? আমি টমটম এখন আনিবলৈ যাওঁ মাজনী। অ' পাপা, বেছে নাইকিয়া, গাড়ীখন আনি কি কৰিবা? আমাৰ ঘৰলৈ নানো জোনালী, টংকেশ্বৰ খুৰাই আনিব, টংকেশ্বৰ খুৰাৰ লগত যাওঁ। অ' সেইটো কথা পাপা। ঐ গাড়ীত কোন আহিছ? অ' ককা, মই টংকেশ্বৰ। ঐ তই নামিয়া আকৌ গাড়ীত উঠি ক'ত ঘূৰি ফুৰিছ? মই ঘূৰি ফুৰা নাই অ' ককা, কাম এটাতহে আহিছোঁ। অ' তোমাৰ আকৌ এইপিনে কি কাম আছে টংকেশ্বৰ? অ' বাহুবলী দা, মই টমটম এখন আনিবলৈ যাওঁ। ঐ তই ভেনাপুৰৰ হাবিৰ পৰা টমটম আনিবি নি? অঁ তো, এইফালে হাবিহে আছে টংকেশ্বৰ, তুমি মানে মনে মনে পলিঅ' খোৱা চাগে, আজি অকণমান বেছিকৈ খালা নি? আই ঐ বাহুবলী দাদা, তেনেকে নক'বচোন, মই সেইবোৰ নাখা নহয়, সেইবোৰ খাব মই নোৱাৰোঁ, আৰু খালে মানেও ঘৈণীয়ে চুলি ছিঙিব। এইপিনে কলৈ যাওঁ, সেইটো ক তই। মই মেমেৰাকাই ঘৰলৈ আহিছোঁ ককা। অ' মেমেৰা ঘৰত তোৰ কি কাম আছে? আৰু এইখন থাকোঁতে তই টমটম নে কি সেইখন কেলৈ লাগে? অ' ককা, মোৰ ঘৰত থকা লেটিনটোৰ টেংকি ফুল হৈ গেছ এটা হোৱা হৈছে, ঘৈণীৰ গালি খাই আছোঁ। আমাৰ পুৰণা বাৰী এখনত লেটিন এটা বনাইছোঁ, 300 মিটাৰমান দূৰ হ'ব, ঘৰৰ পৰা তালৈ খোজকাঢ়ি কিমান হাগিবলৈ যাম, টমটমখন লৈ যাম বুলি ভাবিছোঁ। আই ঐ চেনিমাই, টমটম লৈ লেটিনলৈ যোৱা দিনো আহিল। হেহ টংকেশ্বৰ, এইখন আছেই দেখোন, এইখনকে লৈ যাবা আকৌ হাগিবলৈ। টমটমখন বেটেৰীত চলে যে দাদা, এইখনত তেল ভৰাই ভৰাই হাগিবলৈ গ'লে মোৰ পকৰে ধোৱা ওলাব। ঐ ব'ল, আমিও যাওঁ তোৰ লগত। অ' ককা আহক, বহকহি। অ' পাপা, নাযা চাগে, তোমাক এনেই কৈছে, ইমান সময় নাহিল যে। জানো এইবোৰ কেনেকুৱা মানুহ, ৰ আহিলে গালি এটা দিব লাগিব। অ' পাপা আহি পালেহি। অ' মেমেৰাকা আহিলোঁ, জল্দি ব'লক। ইমান দেৰিকে আহিছা আকৌ, এতিয়া জ্বলি যাওঁ কৈ আছা? অ' মেমেৰাকা, খং নকৰিব, ৰাস্তাত বাহুবলী দাহঁতে ৰখালে আকৌ গাড়ীখন। হ'ব ব'লা এতিয়া, কে কেৰি আমি আহিলোঁ দেই। মেমেৰাকাই বহি লওক। অ' বাহুবলী খুৰা আৰু ককাও আহিছে। অ' বাবুলাল আহা, বহাহি, আজি টমটম চলাবলৈ পাবা। ব'লক খুৰা। এইপিনে বহুত দিনৰ মূৰত আহিছো নহয় পাপা। অ' বাবুলাল, বহুত দিনৰ মূৰত আহিছো এইপিনে। হেল্ল', ৱেলকাম টু মাই ডিলাৰ, কওকচোন কি গাড়ী নিব? ঐ তোৰ ঘৰ ক'ত? তই অসমীয়াত কথা ক'ব নাজান নেকি? ইংৰাজীত কথা ক'বলৈ আহিছ যে ৱেলকাম চুৱেলকাম, চালা বজাত। চৰি ককা, মই অসমীয়া ক'ব জানো, পাহৰিয়ে গৈছিলোঁ। ঐ চালা, তই আকৌ ইংৰাজী কৈছ যে, এইডাল লিখিছ নাই, হাকুটি মাৰি দিম। আই ঐ মা, ইমান খং নাই ককাৰ। অ' খুৰা, আপোনাৰ দোকানত কি কি গাড়ী পায়? আমি টমটম নিবলৈহে আহিছোঁ। অ' ভাইটি, তুমি চলাবলৈ নে? তোমাৰ বয়স কিমান হৈছে? অ' দাদা, টমটম মুখে লাগে, লেটিনলৈ অহা যোৱা কৰিবলৈ, এই ভাইটিয়ে এনেই সুধিছেহে। হাই গোখাই, আজি ইমান দামী মানুহ মোৰ দোকানলৈ আহিছে, কিমান ভাল আজি মোৰ দিনটো, লেটিনলৈ টমটম নিয়ে। অ' পাপা, তোমাক এনেই চলা চাবলৈ মন গৈছে বুলি কৈছিলে টংকেশ্বৰ খুৰাই, এতিয়া আকৌ লেটিনলৈ নিব লাগে বুলি কৈ আছে যে। ঐ তই সোনকালে টমটম দেখুৱা, ঈশ্বৰক প্ৰণাম কৰি থাকিব নালাগে। অ' ককা ৰ'ব, দেখুৱাই আছোঁ, এইখন চাওক, এইখন আমেৰিকা টমটম। ৱাহ, বৰ ধুনীয়া দেই, হেলিকপ্টাৰ নিচিনা লাগিছে। সঁচাকৈ বৰ ধুনীয়া লাগিছে পাই, কিমান দাম এইখনৰ? এইখন BMW কোম্পানীৰ হয়, 530,000 টকা। অ' দাদা, ইয়াৰ লেটিন আছেনে? মোৰ হাগিব লাগিছে, হাগি আহোগে। অ' পিতেছ পিতেক টংকেশ, তই ইয়াত হাগিব আহিছনে টমটম নিবলৈ আহিছ? দামটো শুনিয়ে হাগিব লাগিছে ককা, ক'ত আছে লেটিনটো, দেখুৱাই দিয়া সোনকালে। সেইফালে আছে, সেইফালে যাওক। ৰামকৃষ্ণ, টংকেশ হাগিব লাগিলেই, দাম শুনিয়ে হাগিবলৈ গ'ল, সি ল'ব নোৱাৰিব নেকি, ময়ে কিনি থওঁ নেকি, বৰ ধুনীয়া লাগিছে নহয় এইখন। অ' ককা ল'ব পাৰিব। দি দে তেনেহ'লে পেকিং কৰি মোকে। অ' ককা, আপুনি চলাব পাৰিব জানো? এই 5 বছৰ বয়সৰ পৰা মই গৰু গাড়ী চলাবলৈ পাইছো, এইখন কেলৈ নোৱাৰিম? অ' সোনকালে পেকিং কৰ এইখন মোৰ কাৰণে। অ' ককা, দামটো সিমানেই আকৌ দেই। 5 টকা ল'বি, মইনো কিমান দিন চলাবলৈ পাম, বুঢ়া হৈছো নহয়, লাহে লাহে মৰিবলৈ হৈছে আৰু। অ' ককা, মই 500,000 টকা দি আনিছো, মই 5 টকাত কেনেকে দিম আপোনাক? অ' দাদা, আপোনালোকে বৰ ধুনীয়া লেটিন বনাই থৈছে দেই, হাগি বিৰাট মস্তি লাগিলে। অ' টংকেশ্বৰ, লেটিনৰ কথা বাদ দিয়া, গাড়ী চোৱা সোনকালে। অ' দাদা, এইখন ল'বনে? নালাগে অ' ইমান দামী, মোক ঘৈণীজনীয়ে বাহনীয়ে কোবাব। এইখন চাওক, এইখন জাপানীজ টমটম, গাড়ীখন ক'ৰ পাছত ক'ব দাদা, আগতীয়াকৈ দামটো কওক, এইখনৰ দাম 480,000 টকা। অ' টংকেশ্বৰ খুৰা, দামটো শুনি আকৌ আপোনাৰ হাগিব লগা নাইতো? অ' টংকেশ্বৰ, হাগিব লাগিছে যদি গৈ লেটিনটো দেখি আহিলাই নহয় আৰু। ৰাখিব পাৰিছো মেমেৰাকাই, বেলেগ এখন চাওঁ নেকি, এইখন বেছি দাম হৈছে ন টংকেশ্বৰ? ৰ'ব দাদা, আৰু আছে বিধে বিধে, এইখন চাওক, এইখন অলপ কম দামতে পাব, 335,000, এইখন ডুবাইত তৈয়াৰ হৈছে।
অ টংকেশ এখন লৈ লওক, দামটো অকণমান কম হৈছে। ঐ তই লবি নে নলও নক, কিয় পিতেছ পিতেক? ইয়াত থিয় হৈ ৰৈ থাকিলে ভৰি কলাফুল বিষাব এতিয়া মোৰ। মাতবোল নাই, এখন নল'ব চাগে। এইখন চাওক, এইখন অষ্ট্ৰেলিয়াৰ 260,000 টকা। অ দাদা, মই ইমান পইচা নাই অনা নহয়, 1,50,000 টকাহে আনিছোঁ। 1,00,000 টকাত পাই বুলি ভাবিছিলোঁ টমটমখন। হেই, অথনিবা কোৱা নাই কেলে, এনে এনে সময় নষ্ট কৰিলে মোৰ ভাগত। হে গোখাই, কোন আহিলা আজি মোৰ দোকানলৈ? ঐ পিতেছ পিতেক টংকেশ, তই চাইকেল এখনকে লৈ ল লেটিনলৈ অহা যোৱা কৰিবলৈ। এ ককা, চাইকেল চলাব নোৱাৰো নহয় মই, ভৰি কলাফুল বিষায়। বিষালে বিষাব আকৌ, ৰাতি ৰাতি মালিচ কৰিবলৈ ক'ব খুৰীক। অ আৰু দেখুৱাম নে আপোনালোক যায়গে? দেখুৱাওকচোন, অকণমান কম দামী দেখুৱাব খালি। এইখন চাওক, এইখন 50,000। আপুনি লেটিনত হাগিবলৈ সময় নাপালে গাড়ীতে হাগি থ'ব পাৰিব। ঐ টংকেশ, এইখনকে লৈ ল, তই ৰাতি ৰাতি ইয়াতে হাগিবও পাৰিবি, দিনত হ'লে লৈ যাবও পাৰিবি লেটিনলৈ। বৰ ধুনীয়া দেই, ভাল হ'ব, টংকেশ লৈ লোৱা। হেই এইখন নালাগে, বেলেগ এখন চাওঁ। ৰ'ব তেনেহ'লে, অলপ বেলেগ এখন দেখুৱাইছে, ইয়াতকৈ ভাল। এইখন ল'ব নি, এইখন অলপ তেল বেছি খায় খালি, 500 মিটাৰ যায় 1 লিটাৰ তেলে, স্পীড আছে। এইখন ল'লে মোৰ চুলিহে পকিব, জেচিবি আৰু চমুৰ পৰা যিখিনি পইচা আহে ইয়াত তেল ভৰাওঁতে যাবচোন, নালাগে পাই চিম্পুল এখন দেখুৱাওক। এইখন লওক, একদম চিম্পুল দি দিছোঁ, 1,20,000 টকা। ঐ এইখনে ল আৰু বল, নহ'লে হাকুতি মাৰি পিঠিৰ চাল ছিঙিম তোৰ। অ ককা হ'ব, এইখনকে লওঁ বাৰু। ঐ বাবুলাল, ভালকে ধৰিবা, পৰিবা নহ'লে। কাগজ পাতিবোৰ দিয়ক, এখনকে লৈ যাওঁগে। কাগজ পাতিখিনি আপুনি ডাকযোগে পাই যাব, পইচাখিনি দিয়ক আৰু লৈ যাওক টমটমখন। ঠিক আছে, এইটো পইচাটো লওক। ঐ টংকেশ, সোনকালে কৰা, বাবুলালে এইখন লগ নহয়, সি চলাব নাজানে নহয় ভালকে। অ মেমেকা হ'লে বলক। হ'ব দিয়ক, আমি গৈ থাকোঁ, কাগজখিনি সোনকালে পঠিয়াই দিব। অ যাওক, সোনকালে পাই যাব বাৰু ডাকযোগে। বলক, এতিয়া যাব পাৰোঁ। টমটমৰ পাৰ্টিটো বৰালি মাছে ভাত খুৱাব লাগিব পিতেছ পিতেক টংকেশৰ। অ ককা, অকল বৰালি মাছে নহ'ব দেই, মোক গাহৰি মাংসও লাগিব। এ পাই যাব, বলক বাহুবলিদা। ককা বলক, বৰালি মাছে খাব, কিমান খাব, খুৱাই দিম। আ বহুত দিনৰ মূৰত পকেটলৈ পইচা আহিব লৈছে দেই, কিমান দিন হ'ল ঠিক নাই, লকডাউনৰ পৰা পইচাই পোৱা নাছিলো। অ পাপা, চলাই বিৰাট মস্তি লাগিছে এইখন। অ বাবুলাল, এইখন বৰ ধুনীয়া লাগে চলাই। অ বাবুলাল, কেনেকে চলাইছ, তই আমাক মাৰিব বিচাৰিছ? অ বাবুলাল, মোৰ টমটমখন নাভাঙিবা আকৌ দেই, আজি আনিছোহে। অ বাবুলাল, এইবাৰ মই চলাওঁ দে, তীখৰ গুটি বাহু বুলি ঘৰত পালোহি নহয়। অ ককা ভয়হে লাগিছে, আপুনি ভালকে চলাব আকৌ দেই। লাখুটিডাল থৈ লওক নহলে মলঙা দাই, এনেকে পাৰিম বল। দেখিলি এতিয়া, মোৰ গৰু গাড়ী চলোৱা অভ্যাস আছে নহয়, এখন কেলে নোৱাৰিম? অ ককা কাইলৈ শিকিব, এতিয়া আমাৰ ঘৰলৈকে লৈ বলক। অ টংকেশ, আমিও শিকিব লাগিব। অ বাহুবলী খুৰা, সোনকালে পাৰিব, দেখা নাই মই একেদিনা শিকি গলো। তেন্তে ৰাইজ, আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। আজি হাগুৱা খালে টমটমখন লৈ আহিলোঁ। ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভালে থাকক আপোনালোক, ধন্যবাদ।